নমস্কাৰ, স্বাগতম জনাইছো ই নিউজ এনিলৈ। ষ্টুডিঅ'ত মই জোনাকণ আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা বিশেষ বাতৰি। চৰকাৰী চাকৰি বিচাৰি হামৰাও কাঢ়ি থকাৰ সময়তে বহু শিক্ষিত যুৱকে বাছি লৈছে নিজে আত্মসংস্থাপনৰ পথ। আৰু তেনে এক নিদৰ্শন দাঙি ধৰি এজন শিক্ষিত নিবনুৱাই আৰম্ভ কৰিছে এক ব্যতিক্ৰমী পদক্ষেপ। আমি জনাই আছোঁ এই বিশেষ বাতৰি। শিক্ষিত নিবনুৱাৰ ব্যতিক্ৰমী পদক্ষেপ। বায়'ফ্লক পদ্ধতিৰে মীন পালন কামপুৰৰ যুৱকৰ। কামপুৰ বুঢ়াপতীয়া গাঁৱৰ মৃণাল শইকীয়াই আৰম্ভ কৰিছে এক নতুন পদক্ষেপ। চৰকাৰী সাহায্য অবিহনে আৰম্ভ কৰিছে মীন পালন। আৰু ঘৰতে 5টাকৈ টেংকিত 8,000 মাছৰ পোনা পুহিছে মৃণালে। স্বাৱলম্বী হোৱাৰ প্ৰয়াস কৰা মৃণাল নতুন প্ৰজন্মৰ বাবে হৈ পৰিছে এক আদৰ্শস্বৰূপ। আমি জনাই আছো ই নিউজ এনে দৰ্শকসকলক এই মুহূৰ্তত এই বিশেষ বাতৰিটো। চৰকাৰী চাকৰিলৈ বাট নাচাই বায়'ফ্লক পদ্ধতিৰে মীন পালন কৰিছে কামপুৰ এজন শিক্ষিত নিবনুৱা যুৱক। কামপুৰ বুঢ়াপতীয়া গাঁৱৰ মৃণাল শইকীয়া নামৰ যুৱকজনে ঘৰতে 5টাকৈ টেংকী স্থাপন কৰি বিভিন্ন প্ৰজাতিৰ 8,000 মাছৰ পোনা ইতিমধ্যে পোহা আৰম্ভ কৰিছে। আৰু কোনো চৰকাৰী সাহাৰ্য নোহোৱাকৈ সম্পূৰ্ণ নিজা প্ৰচেষ্টাৰে বায়'ফ্লক পদ্ধতিৰে মীন পালন কৰি সফলতা লাভ কৰিব বুলি আশাবাদী কামপুৰৰ মৃণাল। বৰ্তমান সময়ত মৃণাল শইকীয়াই কিয় এই পথ বাছি ল'লে বা কিয় এই কামত নিজকে নিয়োজিত কৰিছে সেই সম্পৰ্কে তেওঁ কিছু মন্তব্য আগবঢ়াইছে। আমি ই নিউজ এনি দৰ্শকসকলক সেই মন্তব্য শুনাই ল'বলৈ বিচাৰিছোঁ। ছেপ্টেম্বৰৰ 5টা দিছোঁ আৰু আপোনাৰ মাছটো কৰিম বুলি আগৰ পৰাই ভাবি আছিলোঁ, কিন্তু আপোনাৰ জেগাৰ অভাৱৰ কাৰণে ফিচাৰী খান্দি পেলাই তেনেকৈ কৰিব নোৱাৰিলোঁ। তো মনত মানে ধৰক আশা এটা আছিল যেতিয়া মাছ কৰিম বুলি, এই টেকন'লজি যেতিয়া মানে ধৰক পালোঁ আমি মোবাইলত তে পাই পেলাই তেতিয়া এই বস্তুটোৰ প্ৰতি বেছি আকৰ্ষিত হ'লোঁ। আৰু ইয়াত মানে কি হয়, আপোনাৰ কম জেগাত ধৰক বেছি মাছ কৰিব পৰা যায় আৰু চাইণ্টিফিকভাৱে কৰিব পাৰে। কাৰণ ফিচাৰীত আপুনি মাছটো দিয়াৰ পিছত আপুনি তাক মানে ধৰক কিবা বেমাৰ হ'লেও আপুনি তেনেকৈতো গম পোৱা নাযায়। আপুনি হয়তো মানে অলপ বেছি এমাউণ্টত ধৰক যেতিয়া ওলাব তেতিয়ালৈ আপোনাৰ অলপ দেৰিয়ে হৈ যায়। কিন্তু ইয়াত মানে কি হয়, আপুনি কিবা এটা বেমাৰ হোৱাৰ লগে লগে মাছটো ওপৰলৈ গুচি আহে বা আপুনি ধৰক নিজে চেক কৰি পেলাই থাকিব পৰা যায়। সেইটো কাৰণে এই বস্তুটোক মানে বেছি একচেপ্ট কৰিলোঁ। আপুনি ক'ত প্ৰশিক্ষণ লৈছিলে? মই আপোনাৰ বিহাৰত লোৱা হৈছিলে, পুৰুষোত্তম বুলি কয়, তাৰ তাত লোৱা হৈছিলে। মাছৰ ওপৰত আপুনি অন্যান্য কিবা হেৰি কৰি আছে নেকি? মাছ মানে কি, মইতো মাছৰুমটো কৰি আছিলোঁ, মাছৰুম কৰি আছোঁ, ৱেষ্টাৰ্ণ মাছৰুম যিটো বুলি কয়। তো এতিয়া বৰ্তমান মাছত লাগি আছোঁ মই। এতিয়া তোমাৰ টেংক কেইটা আৰু কি কি মাছ দিছে? মোৰ বৰ্তমান আপোনাৰ 5টা টেংক। 5টা টেংক মানে এটা আপোনাৰ হস্পিটেল টেংক হয় আৰু বাকী 4টা টেংক আপোনাৰ বায়'ফ্লক টেংক। এতিয়া হস্পিটেল টেংকটোত মানে কি, আপোনাৰ অলপমান কাৱৈ নি পেলাই মই হেৰি কৰি পেলাই থৈছোঁ আৰু ঠাণ্ডাটো যোৱাৰ পিছতে মই তাক প্ৰিপেৰেশ্যন কৰি পেলাই দি দিম। চ' বাকী আপোনাৰ এতিয়া বৰ্তমান মোৰ চন্দা আছে আৰু পাংগাছ আৰু যিটো কচ বুলি কয় আমাৰ ইয়াত, সেই দুটা কৰি পেলাই আছোঁ। কিমান পৰিমাণৰ মাছ আছে মোৰ? আপোনাৰ এটা এটা টেংকত 800কৈ আছে। আপোনাৰ ধৰক অধিকো দিব পৰা যায়, কিন্তু মানে কেচটো কি হয়, আপোনাৰ 10,000 লিটাৰ টেংকত আপোনাৰ মানে অলপ বেছি দিলে মানে কি হয়, আপোনাৰ গ্ৰ'থটোৰ কাৰণে প্ৰব্লেম আহে, গতিকে অলপ কম দি পেলাই গ্ৰ'থটো কৰিম বুলি মানে ভাবি থৈছোঁ আৰু। এতিয়া গোটেই প্ৰজেক্টটোত ব্যয় কিমান আছে? এতিয়া আপোনাৰ এটা এটা টেংক বনালে আপোনাৰ কনষ্ট্ৰাকশ্যনত 30ৰ ওচৰা ওচৰি আপোনাৰ খৰচা হয়। 30